যে কর্মই বোলে ধর্ম, কর্ম নকৰিলে খাবলৈ নহব বুলি যে যেনেকৈ পায় কর্ম কৰি আছে তা ভুলেই নে শুদ্ধই কোনো বাস বিচাৰ নাই। প্রভু তোমার শরণত আহিছো আমি, প্রভু তোমার শরণত আহিছো আমি, কর্ম আর অর্থ যি ধরনের নকরক কিন্তু শেষত মুখ্য প্রাপ্তিটো সকলোরে আছে। তার মানে কি যে আমি সকলোরে জীবশ্রেষ্ঠ মনুষ্য মূল কামটোই হল যে হরি সেবা করা, আমি যোরপর আইসো যলৈ যাম তেওঁ ভজনা করাটো মূল উদ্দেশ্য। গতিকে আজি কৃষ্ণগুরু ভকতে জানে যে প্রভুয়ে যে ঈশ্বর, প্রভুর নাম ললেই যে রক্ষা পাব, তেওঁই যে উদ্ধার করোতা, তেওঁ পাপহারী তাপহারী, তেওঁ মুক্তিদাতা। কিন্তু কেবল আমি গম পাইতো বহি থাকিলে নহব, ভকতৰ মূল উদ্দেশ্যই হ'ল কি নিজে তৰিও আনক তৰোৱাৰ এটা ব্যৱস্থা। গতিকে আজি সেইকাৰণে যুৱ সমাজক আজি প্ৰভুৱে কি কৰিছে যে যদি আধ্যাত্মিক শিক্ষা নাথাকে, ঈশ্বৰ ভক্তি নাথাকে, তেতিয়াহ'লে কি হ'ব বুলি কৈছে, আধ্যাত্মিকতাহীন যিখিনি নেকি জ্ঞান সমাজ একোৱে সফল হ'ব নোৱাৰিব বুলি কৈছে। গতিকে শিক্ষা সম্পূর্ণ হবলে হলে আধ্যাত্মিক জ্ঞান তো লাগিব। গতিকে আজি মাক দেউতাকর প্রথম উদ্দেশ্য লড়া ছোৱালীয়ে প্রভুর বাক্য অনুসরি নিত্য নৈমিত্তিক কর্ম করেছে নে নাই, যে প্রাত স্নান করে সূর্য উদয়ের আগত নাম লৈ ভক্তি করে প্রভুর বাক্য মতে, তারপর মাক দেউতাকক চরণ চুই সেবা লৈ আশীর্বাদ লওয়া, কারণ মাক দেউতাকর সমান ডাঙর আশীর্বাদ কোনো দিব না, যে হে পিতা মাতা আমি নিমিত্ত হয়ে ঈশ্বর কৃষ্ণগুরু কৃপাত আমি এই পৃথিবীর জন্মগ্রহণ করছো, গতিকে আপনাদের আমাকে এনেকা আশীর্বাদ করো যাতে আমি কি করব পারো, দেশের সুনাগরিক হব পারো, ঈশ্বর কৃষ্ণগুরু আর গুরুকৃষ্ণ প্রেমানন্দ প্রভুক আমি যাতে সেবা ভক্তি করব পারো, আর যাতে সদায় কর্ম করব পারো আর ভকতর সঙ্গত থাকিব পারো, আমি যাতে পূর্ণ ভক্তি করব পারো, আর লগতে আদিগুরু পিতৃ মাতৃকো সেবা ভক্তি করে আমার উপকার লোকহিতকর কর্ম যাতে করব পারো বলে মাক দেউতাকর পৰা লড়া ছোৱালীয়ে চরণ চুই আশীর্বাদ লোক লাগে। এটা মাক দেউতাকক কিমান ভাল লাগবে, সচাকে মই সন্তান তুলিছো, আর মাক দেউতাকেও মূরত চুই যে হে ঈশ্বর কৃষ্ণগুরু প্রভু গুরুকৃষ্ণ প্রেমানন্দ প্রভু, যাতে আপনি হৃদিষ্ঠিত হয়ে হৃদয়ত থাকি সুজ্ঞান বুদ্ধি দিয়ক, যাতে আপনার ঈশ্বর বলে ভক্তি করে সদায় ভকতর সঙ্গত থাকি যাতে আপনার ইচ্ছা পূরণ করবেন, আর যাতে আনন্দ শান্তিত থাকি ধর্ম ভক্তি রক্ষা করব পারে, চাচুন কি ভাল লাগে। গতিকে আজি ইয়াত ভাল লাগিছে এটাই যে আজি যুবকক অকলে আপনাদের চক্রটো এরিয়া নাই, লগত আজি কোন আছে, পিতৃ মাতৃ ভাইটি ভন্টি মা সকলো আছে, গতিকে প্রভুয়ে কৈছে মোর ভকত সদায় আনন্দত থাকে, দুঃখ নাই, আমার দুঃখ কি যদি ভকতর সঙ্গ হব নো, প্রভুর কর্ম করব নো, বাক্য রাখব নো,
তেতিয়াহলে আমাৰ দুখ এটোহে আচলতে আমি ভাবিছোঁ নেকি কেৱল ধন টকা পইচা চাকৰি পদবি জাতি এইবিলাকৰ যোগেদি আমি কৰিব পাৰিম কোনেও কৰিব নোৱাৰে সেইকাৰণে কি কৈছে প্ৰভুৱে ও নিজ উপাৰ্জিত ধন কেৱল ভকতি ও ভকতি তুষ্ট হন্ত দেৱ যদু পতি আমাৰ নিজা সম্পত্তিটো ভক্তি ধন আজি সঁচাকৈ ভাল লাগিলে না ভকতক দেখাৰ লগে লগে মন আনন্দ হয় ফূৰ্তি হয় আৰু ঈশ্বৰক পালেতো কথাই নাই আৰু ঈশ্বৰে কৈছে কি মই ভকতৰ লগতে থাকোঁ হয়নে ভকত হ'ল কি চলমান তীৰ্থ যলৈকে যায় কৃষ্ণগুৰু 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 ঘড়ীটো যেনেকৈ টিক টিক মাৰি থাকে আমাৰ হৃদয় যেনেকৈ স্পন্দন কৰি থাকে ভকতে মাত্ৰ বিচাৰে কৃষ্ণগুৰু নাম মাত্ৰ নামেই লাগে সেয়াই কৈছে ভকত গতিকে আমাৰ হিংসা ক্ষিয়া লৈনে আমি কি মনত ভুল ধাৰণা এজনে আনজনৰ প্ৰতি হিংসা এইবিলাক থাকিব নালাগিব আমাৰ সহযোগিতা থাকিব লাগিব আৰু কোনোবাই ওলাই নাই অহা ওলাই অহা কেইজনৰ কাৰণে তেওঁলোকেও পোহৰ পাব লাগিব ভকত হৈছে এতিয়া যেনেকৈ এটা পাৱাৰ খুটা মোবাইল যেনেকৈ পাৱাৰ নেপালে এই জেগাডোখৰ পিছপৰা দেশ নেটে নাই কিন্তু এতিয়া আমাৰ ভকতেই বুজি পায় এই জেগাডোখৰত আমাৰ ভকত নাই ইয়াত ভকতৰ প্ৰয়োজন আছে আৰু কোনোবাই কৈ আছে আমাৰ এঘৰহে ভকত আছোঁ আমি অকলে দেখোন ডেকা ল'ৰা ছোৱালীকেইটাই দুখ পাইছোঁ মনত নহয় আনন্দ লাগিব লাগে আমাৰ বা প্ৰভুৱে যে আমাক অকলেই বনাইছে গতিকে নাম ভক্তি কৰোঁতে কৰোঁতে তেওঁলোকৰ পৰা আনে পোহৰ পাব কৃষ্ণগুৰু প্ৰভু যে জগতৰ ঈশ্বৰ সকলোৱে আজি গম পাইছে কিন্তু পালেও ভকতৰ কৰ্তব্য হ'ল কি প্ৰভু যে ঈশ্বৰ কেনেকৈ তেওঁ ঈশ্বৰ গৈ নাম ল'ব নাম ল'লে কি হ'ব নল'লে কি হ'ব নাম নল'লে বা কি হ'ব জীৱনটো আধাৰুৱা হ'ব অসম্পূৰ্ণ হ'ব কাৰণ নামেই গতিমুক্তিদাতা নামেই পিতা মাতা নামেই সমস্ত তেওঁৰে সুহৃদ বান্ধৱ তেওঁ বিনে আৰু কোনো নাই বুলি কৈছে কলিকাল ভক্তি কৰিবলৈ ভাল এতিয়া ইমানেই বেয়া দিন যেনিয়ে যায় হিংসা অন্যায় অনীতি দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু মৃত্যু হয়নে আজি কোনোবাই খুন্দা খাই মৰিছে আজি কোনোবাই কাৰোবাক মাৰি মাৰিছে আপুনি চাব কাৰো শান্তি নাই কিন্তু আমাৰ নাম ল'লে বিৰাট ভাল লাগে ফূৰ্তি লাগি যায় ভকতৰ সংগ থাকিলে ভাল লাগে সেইকাৰণে প্ৰভুৱে কৈছে ভকতে লগ খালে কেতিয়াও তেওঁ গুণানুকীৰ্তন এইখিনি কৰিব লাগে আৰু তেওঁ কৰ্ম কৰিব লাগে কেতিয়াও আমি বেয়াত লিপ্ত হ'ব নালাগে আৰু কিবা কাম আছে এইটো বেলেগ কথা কিন্তু আমাৰ ভকতে জয় কৃষ্ণগুৰু কৰি যদি আকৌ গ্ৰাম্য কথাত যাওঁ সেইকাৰণে কৈছে প্ৰভুৱে গ্ৰাম্য কথা পৰিহৰি একান্ত মনে নাম জপ কৰা বুলি কৈছে আমাৰ ইমান ভাল লাগে কিমান ভাল লাগে চাওকচোন দেউতা যদি ভাল দামী গাড়ী আছে দেউতাই যদি ডাঙৰ চাকৰি কৰে দেউতা যদি এজন সুনামী আমুকৰ পুতেক বা আমাৰ গৌৰৱ মই আমুকৰ পুতেক হয়নে তেতিয়াহ'লে আমি কোন গুৰুৰ শিষ্য আমি জগত ঈশ্বৰ যিজন সৃষ্টি স্থিতি প্ৰলয়ৰগৰাকী যাৰ হিচাপে যে সৃষ্টিখন চলি আছে কোনো হিন্দু খ্ৰীষ্টান মুছলিম এই জাতি এই দেশ বুলি কথা নাই তেওঁ এখন দেশ এটা জাতিৰ কাৰণে অনা সকলো কানাইছে তেওঁ স্বজনতা পালনতা নিয়ন্তা তেওঁ সৃষ্টি স্থিতি প্ৰলয়গৰাকী তেওঁ কৌটি কৌটি ব্ৰহ্মাণ্ড অধিকাৰী গতিকে সেইজন সনাতন পুৰুষেই এইবাৰ জগতৰ ঈশ্বৰকে অৱতাৰ গ্ৰহণ কৰিছে গতিকে আমি জানি কেৱল বহাই থাকিলেই নহ'ব যে কেৱল আমি নিজে জানি থৈ দিলেই নহ'ব ভকতৰ কাম সদায় গুৰু গুণানুকীৰ্তন কৰা প্ৰধান কৰ্তব্য কাৰো একোৱে লছ নহয় লাভ হ'ব আমাৰ কিন্তু মনত ভাবি থাকোঁ আমুকে নুশুনে আমুকে বেয়া পায় ক'ত হ'ব এইবিলাক হ'ল নিগেটিভ হ'ব নালাগে প্ৰভুৱে কৈছে তহঁতি মোৰ ৰাস্তাটো বন্ধই কৰি তেওঁ চাহ খাওক বুলি ক'লে তেওঁ চাহ খাবলৈ আহিব আপুনি যদি চাহ খাব জানো একোৱেই নাই দেখোন খাব জানো কোনে খায় আমি মানে প্ৰথম চাবিটো মাৰিয়ে দিলোঁ আমি চাহ ঘৰত বৰ্ডখন লগাইছোঁ চুইচ টিপিলে ভিতৰটোতো পোহৰ হ'ব বাহিৰতো হ'ব লেট্ৰিন বাথৰুমতো হ'ব যদি আমি চুইচটো নিটিপাকৈ লেট্ৰিন বাথৰুমত ৰাতি যাওঁ দেখা পাম জানো খোৱাটো যিমান প্ৰয়োজন এৰি দিয়াওতো সিমান প্ৰয়োজন হয়নে নহয় গতিকে আমি নাম ল'লে এইটো প্ৰয়োজন হয় অকল নিজৰ স্বাৰ্থ পূৰণ কৰিলোঁ মুক্তিৰ কাৰণে তেতিয়াহ'লে তেওঁৰ কামটো নকৰিলোঁ নহয় তেওঁৰ কাম কি তেওঁ গুণানুকীৰ্তন কৰিব প্ৰভুৱে কাৰোবাক সপোনত বিথকত কৈ আছে আৰু কৈ দিব পাৰে চবকে যদি ৰাতিও গৈ ডিঙিটি কৈ দেই তই মোৰ তাত যাবি নহ'লে তই এনেকুৱা হ'ব বহুতেতো গৈছেই গতিকে আমাৰ দেখোন কামেই নাথাকিব যদি চব প্ৰভুৱে কৰে গতিকে আমাৰ কাম কৰিবলৈ মন যায়নে নাই নে দেউতাই অকল গাড়ীখন চলাব আমাৰ চলাব মন যায় নাই দেউতাৰ টকাটো পালে আমি দুটকা খৰচ কৰিবলৈ মন যায় যায়নে নাযায়
গতিকে আজি প্ৰভুৰ কামখিনি আমাক কৰিবলৈ মন যাব লাগিব। গতিকে আজি পোৱা যুৱ সমাজে নামটোৱে যুৱক আৰু লগতে সকলোৱে সহযোগ, কাৰণ ল'ৰা ছোৱালীকো এতিয়া মাক দেউতাকে আজি দেখিব, হয় দেই। আজি সভাখনত এইখিনি আলোচনা হৈছিলে যে এইখিনি ল'ৰা ছোৱালীকেইটাই কৈছেনে নাই, আকৌ ল'ৰা ছোৱালীকেইটাও মাক দেউতাকক ক'ব পাৰিব, আৰু কাৰোবাৰ যদি অহা নাই এজন আহিছে তেওঁ আদৰ্শটো দেখুৱাৰ লগে লগে ঘৰত বুজি পাব। গতিকে আমি সকলোৱে সদায় দৃঢ় সংকল্প, তথাপিতো আজিৰ পৰা আকৌ পুনৰ উদ্যমে আমি কৰিবলৈ মন যাবনে? জয় কৃষ্ণ, মানে যাব, হয়নে নহয়? গতিকে জয়ধ্বনিত মানে কি, ৰাস্তাত যে গাড়ীত হৰণ দিলে আঁতৰি দিয়ে নাই, আমাৰ ভকতৰ জয়ধ্বনিটো থাকিবই লাগে, মুখত নামটো থাকিবই লাগে। আৰু আপোনালোকক কৈছোঁ, ময়ো মনে মনে কৈছোঁ, প্ৰভু মুকুট দি থাকিব আকৌ, হয়নে নহয়? নহ'লে আকৌ ভাই ভনী কোৱাজনৰ গোটেই আছে নেকি, আমাৰো নাই, তেওঁ দি থাকিলে পাম। প্ৰভুৱে কৈছে এবাৰ যে আগৰ যুগত নাৰদে নাৰায়ণ নাৰায়ণ একেৰাহে ক'ব পাৰিছিলে, হনুমানে ৰাম ৰাম, এইবাৰ কৃষ্ণগুৰু ভকতে বোলে একেৰাহে পাৰিব, কিন্তু ইচ্ছা কৰিব লাগিব, প্ৰয়াস কৰিব লাগিব আৰু প্ৰভুৱে কৃপা কৰিব লাগিব। তেতিয়াহ'লে আমি গমেই পালোঁ আমাৰ হাততেই চব চাবি কাঠি আছে, ৰিম'ট আছে, ৰিম'টটো ইয়াৰ পৰা টিপি দিলে কোন দেশত গৈ বম ফুটি যায়, ক'ত গাড়ী চলে ঠিকেই নাই। তেতিয়াহ'লে আমাৰ নহ'ব নোৱাৰে বস্তুটো আমি ৰাখিব নালাগে, হ'ব বুলি আগবাঢ়িব। আৰু এইখিনিতে আটাইতকৈ এটা সৌভাগ্য যে আমি যিকোনো কাৰণত আমি প্ৰথম ধৰ্মটো মানে প্ৰভু যে ঈশ্বৰ, তেওঁহে নিজৰ ধৰ্ম নিজে দিব পাৰে, আৰু যাবৰ সময়ত সকলোৱে নাম ল'বলৈ কয়। গতিকে এই নাম ভক্তি কৰি কৰ্ম কৰিলে আৰু অৰ্থ উপাৰ্জন কৰিলে সৎকামত ব্যৱহাৰ হ'ব, নহ'লে এইবিলাক একো কামত নাহিব, যাওঁতে লৈ যাব নোৱাৰিব, হয়নে? গতিকে যাওঁতে লৈ যাব পৰা সম্পত্তি ঘটিবৰ কাৰণে সদায় দি আছে। আজি পুনৰ কৃষ্ণগুৰু প্ৰভু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৱে কৃপা কৰি পুনৰ আজি কৃষ্ণগুৰু আধ্যাত্মিক যুৱ সমিতিক পুনৰ গঠন কৰি আৰু কি কৰিছে যে সকলো জেগাতে কমিটি নাই যদি পাতি দিবলৈ, আৰু থকাসকলকো যদি সাল সলনি কৰিবলৈ আছে সাল সলনি, আৰু লক্ষ্য উদ্দেশ্য পুনৰ মনত পেলাই দিবলৈ দিছে। আমাৰ ভাল লাগিছেনে বিষয়বিলাক? চবৰে কাৰোবাৰ হয়তো টিউবটো ব্যৱহাৰ হৈ আছে, পানী তুলি আছে, বা টিউবৱেলটো মাৰি আছে, কাৰোবাৰ টিউবৱেল যে তলত ৱাছাৰ পৰি থাকে, আজি চব পঢ়ুৱে মেকানিক পঠাই দিছে, এইবিলাক উঠাই দিয়ে, যা পুনৰ চলাই থাক। চলিব যেন লাগিছেনে? চলিব, চলিবই চলিব, প্ৰভুৱে কৈছে প্ৰভু জয় হ'ব লাগিব আৰু আমাৰ জয় হ'ব লাগিব। প্ৰভুৱে ভকতৰ পৰাজয়টো একেবাৰে বেয়া পায়, গতিকে আজি যুৱ সমাজে এই জয়টো কৰিব লাগিব। আৰু প্ৰভুৱে কৈছে কিন্তু পৃথিৱীত তেওঁ কিয় আহে, মূল উদ্দেশ্য জীৱবিলাকক পূৰ্ণ কৰিবৰ কাৰণে। আমাৰ চকু নাক কাণ সকলো আছে যদিও তেওঁ যদি নাম নেপাওঁ আৰু নাম পাই যদি কাম নকৰোঁ তেতিয়াহ'লে একো কামত নাহিব। এই আবাদী মাটি যেনেকৈ পেলাই থোৱা মাটি যদি খেতি নকৰে কামটো নাহে, হয় নহয়? বেটছমেন ক্ৰিকেটাৰে যদি স্ক'ৰ নকৰে এনেই বেটটো লৈ বহি থাকে তেতিয়াহ'লে একো কাম নাহিব। গতিকে আমি ভকত হ'লেও তেওঁ কাম আৰু বাক্য যদি পূৰ্ণ নকৰোঁ তেতিয়াহ'লে আমি অসম্পূৰ্ণ হ'ম। গতিকে প্ৰভুৰ আৰু এটা কাম হ'ল কি, যে যেনেকৈ এই ঘৰ দুৱাৰ সকলো বনালে, ঈশ্বৰৰ মূল উদ্দেশ্য হৈছে তেওঁ পুণ্য জীৱবিলাকক এইবাৰ উদ্ধাৰ কৰা। গতিকে আপোনালোকে লগতে সেই কামভাগো কৰিব, যে প্ৰভু এতিয়া বাক্য হৈছে খুব জীৱবিলাকে ঈশ্বৰৰ ওচৰত যাব বিচাৰিছে সদায়।